ঋণ লোৱা ধনৰো খৰাত কৰিছে অসম চৰকাৰে। ঠিকাদাৰক ধনী কৰিবলৈ যেন চৰকাৰে গ্ৰহণ কৰিছে অদ্ভুত সিদ্ধান্ত। বুধবৰীয়া কেবিনেটত গৃহীত সিদ্ধান্ত অনুসৰি ৰাজ্যৰ 800 চাহ বাগিচাত চৰকাৰে নিৰ্মাণ কৰিব লাইন ৰোড। প্ৰতিটো পথ নিৰ্মাণৰ বাবে 1 কোটি টকাকৈ অনুমোদন কৰিছে কেবিনেটে। স্বীকাৰ কৰিবই লাগিব, চাহ বাগিচাত উন্নত পথ যাতায়ত দৰকাৰী। কিন্তু ব্যৱসায় কৰি লাভ আদায় কৰা বাগিচাৰ মালিকৰ পৰিৱৰ্তে চৰকাৰে কিয় পথ নিৰ্মাণৰ দায়িত্ব গ্ৰহণ কৰিছে? এই দৃষ্টিভংগীৰে চাবলৈ গ'লে বাগিচাৰ শ্ৰমিকক বৰ্ধিত মজুৰি দিয়াৰ দায়িত্বও চৰকাৰে ল'ব লাগিব। ৰাজ্যৰ চৰকাৰী পুঁজিৰে বাগিচাত পথ সজাৰ পৰিৱৰ্তে মালিক পক্ষক নিৰ্মাণ কাৰ্যৰ বাবে বাধ্য কৰোৱাটো আচলতে চৰকাৰৰ দায়িত্ব আছিল। কিন্তু তাকে নকৰি মালিক পক্ষক সকাহ দি চৰকাৰে 800 কোটি টকা খৰচৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। গতিকে প্ৰশ্ন হয়, চাহ বাগিচাৰ উন্নয়নৰ বাবে মালিক গোষ্ঠীৰ কোনো কৰণীয় নাই নেকি? চাহ বাগিচাত কেৱল ব্যৱসায় কৰি মুনাফা অৰ্জন কৰাটোহে মালিকৰ কাম নেকি? কাৰণ চাহ শ্ৰমিকক অধিকাৰত মজুৰি দিয়া দূৰৰ কথা, বাগিচাৰ চিকিৎসালয়তে শ্ৰমিকৰ বাবে আইনগত চিকিৎসাৰ সুবিধা এতিয়ালৈ পৰ্যাপ্ত নহয়। কেইবাখনো বাগিচাত ডায়েৰিয়া কলেৰে হৈও শ্ৰমিকৰ প্ৰাণহানি হৈছে। আনহাতে বিগত সময়ত বাগিচাত চৰকাৰী ধনেৰে জগন্নাথ কমিউনিটি আৰু দক্ষতা বিকাশ কেন্দ্ৰ স্থাপন কৰা হৈছিল। এটা কেন্দ্ৰৰ বাবে খৰচ হৈছিল 1.5 কোটি টকা, কিন্তু সেইবোৰ কোনো কামত নাহিল। এতিয়া আকৌ ৰাইজৰ ধনেৰে বাগিচাৰ মালিকক ধনী কৰিবলৈ ওলাইছে অসম চৰকাৰে। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।